ফ্ৰেণ্ডছ গুড মৰ্নিং এণ্ড ৱেলকাম টু মাই চেনেল মই প্ৰজ্ঞা ৰয় আৰু আজি মোৰ নতুন ভিডিঅ'টোত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ একচুৱেলি আফটাৰ এ লং ডেজ মই ইউটিউবত আহিছোঁ মানে ক'বলৈ গ'লে 15 দিনমান পিছতহে মই নতুন এটা ভিডিঅ' বনাম বুলি ভাবিছোঁ বিশেষ বহুত কিবাকিবি কাম আছিল আৰু ৰিজনো আছে ভিডিঅ' নবনোৱাৰ বাইদেৱে আজি মই এটা নতুন ব্লগ লৈ আহি আছোঁ সবে বহুত ভাল আছে আৰু ময়ো ভালে আছোঁ একচুৱেলি বহুত কিবাকিবি কাম আছিল কাৰণো আছিল যাৰ কাৰণে মই 15 দিনমানতকৈও বেছি হৈ গ'ল মই একো ভিডিঅ' চিডিঅ' বনোৱা নাই তো আজি ভাবিছোঁ এটা ব্লগ বনাম তো মই এটা মোৰ অফিচিয়েল কামৰ কাৰণে ধুবুৰীলৈ গৈ আছোঁ আৰু সেই ব্লগটোৱে মই আপোনালোকৰ আগত দেখুৱাম বুলি ভাবিছোঁ মই ধুবুৰীত কাম হোৱাৰ পিছত মই মোৰ ফ্ৰেণ্ড এজনীৰ লগত শিখ টেম্পলত যাম দেন ব্ৰহ্মপুত্ৰ নদীৰ পাৰত বহি অলপ আড্ডা দিম চ' সেইকাৰণে সেই গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবি আছোঁ এতিয়া মই ৰেডি হ'ম চ' বলক তেনেহ'লে আজিৰ ভিডিঅ'টো আৰম্ভণ ষ্টাৰ্ট কৰোঁ লেট ষ্টাৰ্ট always been problems it's true so I'm learning and now I know I don't wanna play but man I'm crazy but I'm around baby it's true yeah what if I'm not good if you never love me back অফিচত আহি পাইছোঁ আৰু ইমান ভাগ্যটো ভাল জানেনে মানে মোৰ এজন বেষ্টো আছে তাৰ ফ্ৰেণ্ডৰ অফিচ হয় চ' মানে মোক এনেইতো কৰি দিছে আৰু চাহ খুৱাই আছে চ' এতিয়া দাদাজনক বাই বাই দি আছোঁ বিকজ মই এতিয়া এণ্ড থেংক ইউ ব্ৰ মই এতিয়া যাম বাই বাই আৰু চাওক ইয়াত ভেকচিন দিয়া হৈ আছে আৰু এই মানুহজনে ভেকচিন দি দুখ পাইছে
দরকার নাই এটা তুমি দেখে কেউ কেউ জানো